কোকৰাজৰ সাংবাদিকক প্ৰাণে মৰাৰ ভাবুকি, এটা ব্যক্তিগত চেনেলৰ সাংবাদিকক ভাবুকি, এন এল এফ পিৰ নামত সাংবাদিকজনক মৃত্যুৰ ভাবুকি, বিটিচিৰ ই এম অৰূপ দেৰ বিৰুদ্ধে ভাবুকি প্ৰদানৰ অভিযোগ, অৰূপ দেৰ নাম লৈ ব্যক্তিগত সহায়কে ভাবুকি দিয়াৰ অভিযোগ উত্থাপন হৈছে। বিটিচিৰ স্বাস্থ্য বিভাগৰ ই এম হৈছে অৰূপ দে আৰু অৰূপ দেৰ বিৰুদ্ধে অভিযোগ, ফকিৰাগাম পৰিষদীয় সমষ্টিৰ এক সংবাদ পৰিৱেশনৰ বাবে গৈছিল সাংবাদিকগৰাকী আৰু তাৰ পিছতে ভাবুকি, 20 ফেব্ৰুৱাৰীত সাংবাদিকজনে পৰিৱেশন কৰিছিল বাতৰি। ঘটনা সন্দৰ্ভত কোকৰাজাৰ থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে সাংবাদিকগৰাকীয়ে। সাংবাদিকজনক প্ৰাণে মৰাৰ ভাবুকি প্ৰদানক গৰিহণা আমছো। হেল্ল' মই এন এল ই বি সংগঠনৰ পৰা কৈছো। কওক, কিহৰ পৰা? আপুনি কথাটো শুনক, কি উল্টা পুল্টা কি বকিছো আপুনি কওকচোন, কত উল্টা পুল্টা দেখাবলৈ মোক আপোনালোকে কত উল্টা পুল্টাটো কত দেখিলে সেইটো কওক আপুনি। আপুনি আমাৰ ফকিৰাগাম লৈ অৰূপ দেৱ লৈ আপোনাৰ মাত মাতিব নালাগে, গম পাইছেনে? আপোনাৰ যদি বেলেগ কিছু নিউজ আৰু আপুনি কৰক, কিন্তু আমাৰ প্ৰগ্ৰাম সমষ্টিৰ কিবা হয় বেছি মাত মাতিব নালাগে আপোনাক। নহয়, বস্তুটো আপোনালোকে চাই ল'ব, বস্তুখিনি মই বেয়া নিউজ কৰিছো নেকি তাত? আপোনালোকে প্ৰগ্ৰামৰ সমষ্টিত আপোনাক সোমাব নালাগে আৰু তাতে আপোনাক মাথা মাৰিব নালাগে, ঠিক আছে? আপোনাৰ নম্বৰটো কোনে দিলে মোৰ? কি আপোনাৰ নম্বৰটো? নাম্বাৰ ক'ত পায়? নহয়, কোনে দিলে নম্বৰটো, কোনে দিলে? আপুনি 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 যেতিয়া পেপাৰিছ কৰিছে তেতিয়া নাম্বাৰটো কিবা হোৱা নাই না? নহয়, নম্বৰটো কোনে দিলে আপোনাক সেইটো কওকচোন। নম্বৰটো কোনে দিলে? নম্বৰটো কোনে দিয়ে? আপোনাৰ দেখা দৰকাৰ নাই। আপোনাৰ দাদা শুনক শুনক, আমি চাওঁ নিৰপেক্ষ নিৰপেক্ষ মানুহ, ৰিপৰ্টাৰ, ৰাইজৰ সমস্যা লৈ আমি নিউজ কৰ্তা আমাৰ ক'ত কৰিব, ক'ত ডেভেলপমেণ্ট হোৱা নাই ৰাইজে ক'ব, ৰাইজে ক'ব, এইটো আমি কোৱা নাইতো, উল্টা পুল্টা কোৱা নাই, ৰাইজে মাতিছে আমি, ৰাইজে মাতিছে আমি গৈছো, আমি নিজে নিজ ইচ্ছাই যোৱা নাই, আমি নহয় আমি নিজ ইচ্ছাই যোৱা নাই, আমি ৰাইজে মাতিলে আমি জানে, যদি ৰাইজ মাতে আমি যাম, ৰাইজ নমাতাকে আমি নাযাওঁ, ৰাইজৰ সমস্যা ৰাইজে মাতিব, নহয় নহয় ৰাইজৰ সমস্যা ৰাইজে মাতিব, আমি ভোট দি জিকাইছো, তই ৰিপৰ্ট কেনে জীৱনক লৈ মই ভয় নকৰো, নহয় মই মনে মই এইবিলাক ভয় নকৰো, মই ভয় নকৰো, মই ভয় নকৰো, নহয় মই ৰাইজে মাতিলে মই যামে, দাদা আপোনালোকে শুনক কথাটো বুজক, যদি ৰাইজ মাতে মই যাম, ৰাইজ নামাতাকে মই নাযাওঁ নিউজ কৰিব, আমিও চাই ল'ম, দেখ হ'ব হ'ব, আহিব নে আপুনি আহিব সমষ্টিত, হ'ব হ'ব নদী ফেলাই দিম, নহয় হ'ব হ'ব, মই নদী পুৰা কাৰণে সাজু মই, ঠিক আছে, কি অৰূপ কুমাৰ জীৰ নামত কি নেগেটিভ নিউজ বনাইছা? কাম ঠিকে বনাইছো, কি ঠিকে বনাইছা? তই কাম দেখিবি সমষ্টিত হিন্দু এৰিয়াত যাত, যত ভোট পোৱা নাই তাতে ৰিপৰ্ট বনাই বজাই আছা নেকি? যিটো সমষ্টিবাসীৰ যিটো সমস্যা সেইটোহে বনাইছো মই, তই দায়িত্ব লৈছ নেকি তাতে কাম কৰা? কাম কৰা নাই, আমাৰ নিউজ যিটো হোৱা নাই সেইটোতো আমাৰ বাধ্য বনাব, নিজৰ লিমিটত থাকিবি বুজিছা, কোনে কৈ আছা? নহয় কোনে কৈ আছা? কোনে কৈ আছা? মই যে কৈ আছো নিগেটিভ ৰিজন কাই কেনেকৈ বনাবি, সমষ্টি হিন্দু হিন্দু এৰিয়াত যাই চাবি কাম হৈছে নে নাই, যত ভোট যত ভোট যেতিয়া নিদিয়ে তেতিয়া কিয় নকোৱা যায় যে অসমত ভোট দিয়া নাই সেইকাৰণে কাম হোৱা নাই, সেইটো কিয় নকোৱা? নহয় বস্তুখিনি কি বস্তুখিনি ভোট দিছে ভোট দিয়া নাই এইটোতো আমি নাজানো, অৰূপ কুমাৰ যে ভোট ওপৰৰ মাল গম পাইছ, কোনেও কি মইতো নাজানো, আমাৰ যিটো নিউজ বনাব লাগে আমি বনাব লাগিব, নেক্সট টাইম ভিডিঅ' এনেকা বনাই আছে না গম পাবি, হিন্দু এৰিয়া বিলাকত যাইছা কাম হৈছে না নাই, শুনক শুনক দাদা, অকল হিন্দু অকল হিন্দু এলেকা যদি উন্নতি হয় তেনেকুৱা নহব, মুছলিম এলেকাৰ উন্নতি হব লাগিব, কতাই হব লাগিব, কিমান টকা পাইছা এইটো ক, কি টকা পাইছো, টকা টকা মই টকা দি কাম নকৰো, তো টকা দি কাম নকৰা, টকা দি কাম নকৰো মই, আৰু একবাৰ নিউজ বনাবিচোন, নিউজ টো আমি বনাবই লাগিব, যদি সমষ্টিবাসী অনুষ্ঠান হয় আমিতো বনাবই লাগিব, হেল্ল' হেল্ল'
পৰহি এটা নিউজ কৰিছিলোঁ যে হাৰনং ফুকুৰীয়া গ্ৰাম সমষ্টি, যে কোকৰাছাৰ জিলাৰ হাৰনং ফুকুৰীয়া গ্ৰাম সমষ্টিত মই এটা ৰাইজে মাতিছে ডেভেলপমেণ্টৰ মানে ডেভেলপমেণ্টৰ কামৰ কাৰণে, যে সমষ্টিবাসীয়ে মানে সন্তুষ্ট নহয়, যিটো কাৰ্যবাহী সদস্য আছে তাৰ কাম কাজত সন্তুষ্ট নহৈ পেলাই মোক মাতিছে, আৰু মই মাতাৰ কাৰণে মই নিউজ কৰিবৰ কাৰণে গৈছিলোঁ তাত। আৰু নিউজ কৰাৰ পিছত যোৱাকালি নিউজটো বাজিছিলে মোৰ, বাজাৰ পিছত মোক অচিনাকি নম্বৰেৰে এজন যুৱকে, দুজন যুৱক ফোন কৰি মোক বিভিন্ন ধৰণৰ প্ৰাণে মৰাৰ ভাবুকি প্ৰদান কৰিছিলে। কৈছে যে মই নিউজটো কৰাৰ কাৰণে, যে মোক কৈছে মোক এনেকুৱা ধৰণৰ মই নিউজ কৰিব নালাগে বুলি মোক তেখেতসকলে দাবী ধমকি দিছে, আৰু নেক্সট টাইম যদি মই হাতনং ফুকুৰীয়া গ্ৰাম সমষ্টিত যাই যদি মই নিউজ কৰোঁ তেতিয়াহ'লে তেওঁলোকে, যদি মই নেক্সট টাইম কৰোঁ নিউজবিলাক, তেতিয়াহ'লে মোক প্ৰাণে মৰাৰ ভাবুকি দিছে, আৰু মাৰি মোক কাটি মানে কাটি পেলাই মোক মানে নদীত পেলাই দিয়াৰ মানে কথা তেনেকৈ ভাবুকি প্ৰদান কৰিছে। হয়, এটা সংগঠনৰ নাম লৈছে যে NLFBৰ ল'ৰা হয় বোলে, তেওঁলোকে তেনেকৈ মোক মানে ধমকিটো দিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।